তুমি ইয়াতে লুকাই লুকাই মনে মনে কি কৰি আছা? মই সব দেখি পালো। ফুল দেখি আছো। ফুল দেখিছা? এইটো ফুল, ফুল ফুল। আহা, ইয়াৰ পৰা ওলাই আহা। পিয়ালি ফুল, ও পিয়ালি ফুল, নুফুলা কিয়? গুড মৰ্ণিং। গুড মৰ্ণিং। মাই ডিয়াৰ বাবা বাবা। সো ফ্ৰেণ্ডছ, আজি লকডাউনৰ কি নম্বৰ দিন? আজি কি নম্বৰ দিন জয়? জানো, পাহৰিলো। পাঁচ নম্বৰ, ছয় নম্বৰ হ'ব চাগে। আই ছয় নম্বৰ হ'ব। শুদ্ধটো 14 15 ন, ছয় নম্বৰ দিন। আই ছয় নম্বৰ দিন আৰু ডেট ৱাইজ হৈছে আজি 31 তাৰিখ। তো বহুতে কৈ থাকে যে আপুনি আজিকালিতো ঘৰতে থাকে, গতিকে ব্লগ কৰিব। তো ময়ো সেইকাৰণে ভাবিলোঁ যে আজি কেমেৰাটো লওঁচোন হাতত, ব্লগ কৰিবলৈ চেষ্টা কৰিম যিমানখিনি পাৰোঁ। আৰু এতিয়া আমাৰ ৰাইজে এইবিলাক কি কৰিছে, এয়া হৈছে আমাৰ আচলতে দুটা বিন বেগ আছিলে। দুটা বিন বেগৰ যোনবিলাক বিনবিলাক ইমানেই মানে কমজোৰ হৈ গৈছে, এইবিলাক ন পুৰা বিন বেগটোত মানে বহিব নোৱাৰা হৈ গৈছে, একদম ওলাই গৈছে। তো আমি কি কৰোঁ, দুটা আছিলেতো, তাই এটাৰ গোটেই বিনখিনি এটাত ভৰাই দিওঁ, মানে বেগ আমি এটা কৰি দিম। তো ব'লক তেতিয়াহ'লে আমি বিন বেগৰ এই কামটো প্ৰথমে কৰি লওঁ। বাহিৰত থাকিবি নে ভিতৰত থাকিবি? এইকেইটা উৰিব, চা হাঁহি আঁতৰি দিয়া। তো আমাৰ এই দুটা বিন বেগ আছে, এইটো এটা পিংক কালাৰৰ, এটা ব্ৰাউন কালাৰ। এতিয়া ক'ত ভৰাম? পিংকটোত ভৰাই দিম, ব্ৰাউনটোত ভৰাম। নতুন বিন আনি পেলাই সেইটোত ভৰাই দিব। আৰু কি নালাগে তোমাক? আৰু কি নালাগে? তুমি তাপটো ভাঙিলা। কোনটো তাপ ভাঙিলা? এইটো তাপ ভাঙিলা ন? নাই ভঙা, এইটো ভঙাই আছিল। এইবিলাক বিন কিবা হলে নুচুবা কিন্তু দেই হাঁহি। এইবিলাক আমি পিংকৰ পৰা ইয়াত ভৰাই দিম ন? মই ধৰিব লাগিব ন? ৰবা এইটো ধৰি লওঁ। হাঁহি তলত পৰিব কিন্তু দেই। হৈ গ'ল আমাৰ বিন বেগটো, এতিয়া এইটো গজগজীয়া হৈ গৈছে। আৰু সেইটো ইয়াত আছে, এইটো কি কৰিবা? এইখিনি থকাখিনি থকাখিনি থাকক। নহয় এইটো ধুবও লাগিছিলে, লেতেৰাও হৈ গৈছে। স্ন'মেন এইবিলাক চব এতিয়া তুমি উঠাবা, এইবিলাক স্ন' নহয়, চব উঠোৱা। কি হৈছে জানে, আমাৰ এইটো ৱাশ্বিং মেচিনটো যেতিয়া যোনদিনা লকডাউন ডিক্লেয়াৰ দিছে সেইদিনাখনেই আমাৰ এই ৱাশ্বিং মেচিনটো বেয়া হৈ গ'ল। এতিয়া কোনো মানুহ আহি এইটো ঠিক কৰিব পৰা নাই। তো এতিয়া আমি যি যি কাপোৰ ধুওঁ চব নিজে হাতেৰে ধুওঁ। আৰু এইটো যেতিয়াৰ পৰা বেয়া হৈছে তেতিয়াৰ পৰা নহয় কাপোৰো বেছি ওলাইছে ন ধুবলৈ, এনে আৰু ইয়াত এইকেইটা সোমায়ো আছে, এইকেইটা ধুবলৈও আছে। আৰু আজি হাঁহিয়ে কাপোৰ ধুব, আজি বাচন তাইক ধুৱাওঁ বুলি কৈছিলে নহয়, আজিকালি মই তাইক কাপোৰ ধুৱাম। মই একদম এচাৰি লৈ ল'ম আৰু কাপোৰ ধো এনেকৈ ক'ম, হ'ব পাৰিবা?
দুপৰীয়া লাঞ্চ কৰিবলৈ বাকী আছে। এতিয়া লাঞ্চত কি বনাও নাজানো। বাবা বাবা খেলিবা, তুমি আৰু পাপাহে খেলিবা, হ'ব খেলা। ৰবা পাপা গা ধুব যাব এতিয়া। ৰবা হাঁহিৰ সদায় এনেকুৱাই উৎপাত হৈ থাকে, মানে তাই লাহেকৈ আমনিও পাইছে। তো মাজে মাজে কয় তাই স্কুল যাব, মাজে মাজে কয় কি ক্ৰেছলৈ যাব বিচাৰে, আৰু আজিতো একদম ৰাতিপুৱাৰ পৰা তাই মানে কি ক'ব আৰু, তাই ডিব্ৰুগড় যায় বোলে, একদম নিজৰ বেগ চেগ উলিয়াই ৰেডি, একদম বেগত কাপোৰ ভৰা। এইটো দেখিছে ন, এইটো বেগ, এইটো বেগ উলিয়াইছে, সেইফালে ভি আই পি এটা উলিয়াইছে, চব উলিয়াই মেলি ৰেডি। তাই কৈছে মই আজি ডিব্ৰুগড় যামেই যাম, যামেই যাম। তাই তাইক কোনোমতে আমি আজি বুজাই পৰাই মানে হেৰিকৈ থৈছোঁ। তো সেয়াই, তেতিয়াহ'লে অকণমান পিছত আকৌ লগ পাই আছোঁ। সিহঁতি বাপ্পা বাপ্পা খেলিব, তেতিয়া কেনেকৈ খেলে সেয়া মই আপোনালোকক আজি দেখুৱাম। চ' ফ্ৰেণ্ডছ, আমি এনেকৈ যোগাৰ কৰি পেলাই এতিয়া টিকটক কৰি আছোঁ, আৰু এইফালে জয় গৈছে দোকানলৈ, কাৰণ বস্তুবিলাক লাহেকৈতো শেষ হৈ আহিছে। আপোনালোকৰো শেষ হৈছেনে? তো সেয়া জয়, সেয়া আৰু এইখন দোকান খোলা আছে আমাৰ। তো এখন দোকান খোলা আছে থেংকফুলি, আৰু এইখন একদম ঘৰৰ কাষতে হৈ ৰাস্তাটো পাৰ কৰিলে পাই যায়, তো সেইটো কাৰণে আমাৰ ইমান চিন্তা নাই। আৰু আমি এতিয়া কৰি আছোঁ টিকটক টিকটক টিকটক, বোলা আকৌ কৰোঁ। চ' ফ্ৰেণ্ডছ, আমাৰ ভাত পানী খোৱা হৈ গ'ল, আৰু এতিয়া অকণমান জিৰাম। কিন্তু জিৰোৱাৰ আগতে মই আপোনালোকক দেখাওঁ হাঁহি আৰু জয়ে কেনেধৰণে বাপ্পা বাপ্পা খেলে। সেইটো মানে ইণ্টাৰেষ্টিং চাব দেই, এটি খেলি আছে। আনটোক এটা ষ্টৰি কয়, আৰু তাৰপিছতে বাবা কৈ পেলাই কুটকুটি কুটকুটি কৰে, তে হাঁহিয়ে কৰিব এতিয়া। নহয় এটা ক্ৰীম আছে, ক্ৰীমটো শ্লোমে গৈ আছিল এটা জিৰাফ পালে, এতিয়া ক'লে এণ্টোৱে বোলে জিৰাফটোৰ তাত কেনেকে উঠি, তাৰপিছতে ভৰি দিয়ে এনেকে উঠি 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 কি কৰিলে দাদা। এহেঁতি অকণমান এনেকৈ খেলিব, আৰু ময়ো এহেঁতক জইন কৰিম এতিয়া, আৰু তাৰপিছতে লাহেকৈ আমি অকণমান হাঁহি শুৱাম, আৰু আমিও অলপ জিৰাম। তাৰপিছত আকৌ আবেলি হ'ব, চাহ তাহ খাম, এনেকৈয়ে দিনবিলাক পাৰ হৈ গৈ আছে। ইয়াৰ মাজতে মই কেতিয়াবা কেতিয়াবা অফিচো যাওঁ, অফিচো আজি অৱশ্যে যোৱা নাই। তো সেয়াই, আজি ব্লগটো ইয়াতে সামৰি দিওঁ। আশা কৰিছোঁ আপোনালোকে ভাল পাইছে, আৰু যদি ভাল পাইছে তেতিয়াহ'লে ডেফিনেটলি মোৰ চেনেলটো, যদি আপোনালোক নতুন হয় ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু আজিলৈ বিদায় লওঁ, কিন্তু কাইলৈ আমি পুনৰ লগ পাম। চ' ষ্টে হেল্ডি, ষ্টে হেপী, ষ্টে পজিটিভ, বাই, লাভ ইউ।